যদিও রবিবার তথাপিতো 75,000 টেস্ট আমি করিম আর আমার লক্ষ্যটো হল যে কালি পরশি বা উইদিন 2-3 ডে যিমান সোনকালে পারো আমি প্রতিদিন 1,00,000 টেস্ট আমি করিব বিচাৰিম। অহা 3-4 দিনৰ ভিতৰত এতিয়া আমি মুম্বাই আৰু বাংগালোৰৰ পৰা অহা পেছেঞ্জাৰসকলক আমি টেষ্ট কম্পালচৰি কৰিছোঁ, কিন্তু অহা কিছুদিনৰ ভিতৰত আমি দিল্লী কলকাতাৰ পৰা অহা পেছেঞ্জাৰসকলৰো টেষ্ট আমি কম্পালচৰি কৰিম, কাৰণ এতিয়া এয়াৰপৰ্টত আমাৰ অকণমান ছিষ্টেমটো ইম্প্ৰুভ কৰিব বাকী আছে, কিন্তু অহা সপ্তাহৰ পৰা সকলো পেছেঞ্জাৰকে আমি টেষ্টটো কম্পালচৰি কৰিম। তাৰ লগে লগে ভেকচিনেশ্যনটো বঢ়াবৰ কাৰণেও আমি প্লেন কৰিছোঁ, যাতে আমি ভেকচিনেশ্যনটো স্পীড আপ কৰিব পাৰোঁ। আৰু 13 তাৰিখলৈকে আমাৰ বহুখিনি ভেকচিন নতুনকৈ আহিব অসমলৈকে, যাতে আমি ভেকচিনো বঢ়াব পাৰোঁ। চ' টেষ্টিং আৰু ভেকচিনেশ্যন এই দুয়োটাৰ ওপৰত আমি গুৰুত্ব দিছোঁ। ভেকচিন দেশত ছাডেনলি ভেকচিনৰ ডিমাণ্ড বহুত বাঢ়ি গ'ল, প্ৰথম অৱস্থাত ভেকচিন লোৱা মানুহ নাছিল, এতিয়া ছাডেনলি ভেকচিনৰ ডিমাণ্ড বাঢ়ি গ'ল, আমাৰ অসমতো ভেকচিনৰ ডিমাণ্ড বাঢ়িছে, কিন্তু আমাৰ লগত 2,00,000 ড'জ আছে, গতিকে অসমত ভেকচিনৰ নাটনি হোৱা নাই, কিন্তু 13 তাৰিখে আমি আৰু 3-4 লাখ ভেকচিন আমি পাম। সেইকাৰণে দেশত কি হৈছে মই বেলেগ ষ্টেটৰ নাজানো, কিন্তু অসমত যোনে ভেকচিন ল'ব খুজিছে আমি তাক দিব পাৰিছোঁ। ইয়াতে লকডাউনৰ পৰিৱেশটো এইকাৰণেই নাই, কাৰণ আমি যদি গোটেই কেছবোৰ এনালাইচিছ কৰোঁ আমাৰ পজিটিভিটি হৈছে অনলি 0.5%, আৰু 0.5% পজিটিভিটি যেতিয়ালৈকে ক'ভিড থাকে থাকিবই, গতিকে আপুনি লকডাউন কিমান কৰিব? লকডাউন কৰিলেওতো ক'ভিডটো 0.5লৈকে নমাব পাৰিব, যদি লকডাউন কৰি ইয়াতকৈতো ভাল ৰিজাল্ট আমি নাপাওঁ। যদি আপুনি লকডাউন কৰিলে কিবা ক'ভিড অসমৰ পৰা নোহোৱা হৈ যাব নেকি? নাযায়, এসপ্তাহ নোহোৱা হ'ব, দুসপ্তাহ নোহোৱা হ'ব, তাৰপিছত আকৌ আহিব, কাৰণ গোটেই বস্তুটো আহি আছে এয়াৰ পেছেঞ্জাৰৰ পৰা। সেইকাৰণে লকডাউনৰ কথা চৰকাৰে চিন্তা কৰা নাই, আমি আনকি বিহু পাতিবৰ কাৰণে দিছোঁ। প্ৰতিক্ৰিয়া মোৰ মতে দি এইকাৰণে কৰাৰ প্ৰয়োজন নাই, আমি ইলেকশ্যন কেম্পেইনো 10টাত আমি কৰিছিলোঁ, 11টালৈকে বিহু হ'ব, আধা ঘণ্টা পেক আপ কৰোঁতে লাগিব 11:30, য'ত ভাৰতৰ অন্যান্য ৰাজ্যত নাইট কাৰ্ফিউ দিছে তাতে যদি আমি গোটেই ৰাতি বিহু পাতি থাকোঁ এইটোতো এটা মানুহে সমালোচনা কৰিব নহয়। সেইকাৰণে আমি এবাৰ বহুত চেলেঞ্জত লৈ বিহু পাতিব দিছোঁ, গতিকে বিহু কমিটিবিলাকে আৰু আৰ্টিষ্টবিলাকে সেইখিনিক এপ্ৰিচিয়েট কৰিব লাগিব, নহ'লে মই যদি গোটেই ৰাতি বিহু পাতিব দিওঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা অৰ্ডাৰ আহি যাব যে বন্ধ কৰক বুলি, য'ত বাকী ষ্টেটবিলাকত নাইট কাৰ্ফিউ লৈ আছে তাতে আমি এইটো শেষ নহয়, এইটোতো নেশ্যনেল ডিজাষ্টাৰ, দিল্লীৰ নটিচত আহিব, দিল্লীয়ে ক'ব যে আপোনালোকে একেবাৰে বন্ধ কৰি দিয়ক। সেইকাৰণে এইটোলৈ মই ভাবোঁ যে 11লৈকে বিহু আমি পাতিব দিছোঁ, আধা ঘণ্টা মঞ্চখন ঠিক ঠাক কৰি বন্ধ কৰোঁতে লাগিব, আৰ্টিষ্ট যাওঁতে লাগিব, চ' 11:30 ঠিক আছে, ইলেকশ্যন কেম্পেইনতো আমি 10টাত সামৰিছোঁ। আমাৰ কাৰণে প্ৰয়োজন নাই, আমি যথেষ্ট মই তাকে আমি চালোঁ, আমাৰ কালাপাহাৰ, MMC, GMC, সোণাপুৰ আৰু শিঙিমাৰী চিট নাপায় মানে তেওঁলোক নন চিমটমিক পেচেণ্টক হস্পিটেলত ৰাখি লাভ নাই, এই কথাটো আজি আমি আলোচনা কৰিছোঁ। গতিকে গুৱাহাটীৰ ডিষ্ট্ৰিক মই কৈছোঁ, দুখন গুৱাহাটীত আমি হোটেল বা ধৰমশালা ল'ম য'ত এনেকুৱা পেচেণ্টবিলাক ৰাখিব, তাৰমানে ৰেলত অহা পেচেণ্টবিলাকৰ অসুবিধা হৈছে কি, আপুনি ৰাখিবও লাগিব, খোৱাবও লাগিব আৰু ঘূৰি যোৱা ভাড়াটোও দিব লাগিব, এইবিলাক আমাৰ নিৰ্দেশবিলাক ক্লিয়াৰ হৈ থকা নাছিল, এতিয়া আমি বহি আজি ঠিক কৰি দিলোঁ যে আমি তেওঁলোকক কোনোবা এখন ধৰমশালাত ৰাখিম, খোৱা বোৱা দিম, ঘূৰি যাওঁতে ৰে'লৰ টিকেটটো বনাই দিম। এতিয়া এই কথাবিলাক আজি ধৰক গোটেই কথাটো 3 দিনৰ, গতিকে গোটেই ব্যৱস্থাটো ছিষ্টেমত আনোতে অলপ সময় লাগে। আমাৰ লগততো
অসমত আমাৰ ইমান ব্যৱস্থা আছে যে ডেইলি 10,000 পেচেণ্টটো আমি ৰাখিব পৰা আমাৰ সিস্টেমটো বনোৱা আছে। কিন্তু ভেকচিন হোৱাৰ লগে লগে কেছটোতো আৰু এইবাৰ যিটো কোভিড হৈছে এইটো ভিৰুলেণ্ট নহয়, তাৰমানে ই বহুত বেছি ক্ৰিটিকেল নহয়। আগতে আমি 10 দিন ৰাখিছিলোঁ, আজিকালি 7 দিনতে আমি ৰিলিজ কৰি আছোঁ। মই ভাবোঁ যে বৰ্তমান আমি কোনো ধৰণৰ পেনিক হোৱাৰ প্ৰয়োজন নাই, যেনেকৈ আমি আছোঁ তেনেকৈ চলি থাকোঁ। যদি প্ৰয়োজন হয় আমি কথা পাতিম, কিন্তু বিহু হৈ যাওক ভালে ভালে, তাৰপিছত আমি চাম। এতিয়া আপোনালোকে ডেটাটো আমাৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ পৰা লৈ যাব, কিমান ভেকচিন এতিয়ালৈকে 16 লাখ ভেকচিন হৈছে, তাৰ ভিতৰত কিছুমানে ছেকেণ্ড ড'জো পাইছে। আৰু মোৰ যিটো ধাৰণা যে ভেকচিনেশ্যনটো বাঢ়ি থাকিলে আৰু টেষ্টিং হৈ থাকিলে আমি অসমত পেনিক হ'বলগীয়া একো নাই। কাৰণ ইমান ডাঙৰ যে কেম্পেইন হ'ল, নলবাৰীত হোৱা নাই, কোকৰাঝাৰত হোৱা নাই, কোনো গাঁৱৰ পৰা খবৰ অহা নাই। যিমানটা পেচেণ্ট আহিছে এয়াৰপৰ্ট ট্ৰেভেল হিষ্ট্ৰী, তাৰমানে অসমৰ ভিতৰত এই বেমাৰটো নাই। মেট্ৰ'ত হৈছে আমি বহুত টেষ্ট কৰিছোঁ নহয়, আমি 70,000 টেষ্ট কৰাৰ পিছত কালি 60টা পাইছে, গতিকে এইটো আপুনি যথেষ্ট বুলি ক'ব নোৱাৰে। যদি আমি 2,000 টেষ্ট কৰিলোহেঁতেন এটাও নাপালোহেঁতেন। সেইকাৰণে 70,000 টেষ্টৰ ভিতৰত 60টা। আৰু এতিয়া বিহু হৈ যাওক, বিহুৰ দিনাখনলৈকে আমাৰ পেনিক হ'ব কোনো দৰকাৰ নাই, বিহু টিহু হৈ যাওক। এইবিলাক পেনিক ক্ৰিয়েট কৰিলে আকৌ এটা ছ'চাইটিখনত পেনিক হ'ব, দুখীয়া মানুহৰ কষ্ট হ'ব। সেইকাৰণে যোৱাবাৰ যিবিলাক আমি কৰিছিলোঁ সেইবিলাক এইবাৰ কৰিব দৰকাৰ নাই। কাৰণ আমি এইবাৰ বহুত, এতিয়া আমাৰ ডক্টৰবিলাকৰ ভয় নাই, চবৰে ভেকচিন আছে, নাৰ্ছৰ ভয় নাই, চবৰে ভেকচিন আছে। পিপি কিট আজিকালি 250 টকাতে পাই যায়, যিবিলাক আগতে 1600-1500 টকা দাম আছিল এতিয়া 250 টকাত পাই যায়। আজিকালি আমি যি টেষ্ট কৰোঁ কাৰ্ড, আগতে 400 টকাত কিনিছিলোঁ, আজিকালি 90 টকাত পাই যায়। গতিকে ভাৰতত এতিয়া ইমান উপলব্ধ হৈ গ'ল, ICUৰ প্ৰব্লেম নাই, বেডৰ প্ৰব্লেম নাই, গতিকে আমাৰ পেনিক হোৱাৰ কোনো কথা নাই। চাওক, মই ভাবোঁ যে ভয় কিমান দিন খাব, ক'ভিডটোতো সদায় থাকিব, এইটোতো উঠি যোৱা বস্তু নহয়। কিমান দিন স্কুল বন্ধ কৰিব, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াতো মেডিকেলৰ টেষ্ট পাতিবই, ইঞ্জিনিয়াৰিঙৰ টেষ্ট পাতিবই, এণ্ট্ৰেঞ্চ হ'বই। আপুনি যদি ভয় খাই থাকে, অসমৰ ল'ৰা কেতিয়াও ডক্টৰ নহ'ব, অসমৰ ল'ৰা কেতিয়াও ইঞ্জিনিয়াৰ নহ'ব, অসমৰ ল'ৰা কেতিয়াও পঢ়িব নোৱাৰিব। আজি ভাৰত চৰকাৰেতো ক'ভিডৰ পিক সময়তো মেডিকেল এণ্ট্ৰেঞ্চ পাতিছে, যেতিয়া একদম যোৱা বছৰ ক'ভিডৰ পিক সময়তো ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চ পাতিছে। গতিকে ভয় খোৱাতকৈ আমাৰ শিক্ষকসকলক ভেকচিন কৰাৰ কাৰণে আমি ট্ৰাই কৰি আছোঁ, টিচাৰসকলৰো ভেকচিন হৈ যাব। আৰু মইতো ভাবোঁ যে অহা এমাহৰ ভিতৰত 8টা-6টা নতুন ভেকচিন আহি আছে, তেতিয়াতো এইখিনি অকণমান সময়ৰ কথা, আমি পাৰ কৰিব লাগে। ভেকচিন ল'ব লাগে, টেষ্ট কৰিব লাগে, যদি অকণমানো কাৰোবাৰ মনত সন্দেহ আছে টেষ্ট কৰিব লাগে, আৰু বয়সস্থ 45ৰ ওপৰৰ সকলোৱে ভেকচিন ল'ব লাগে। আৰু ক'ভিডটো আমি তেনেকেই পৰাজিত কৰিব লাগিব। আৰু আমি যোৱাবাৰ আমি যিমান ভয় খাইছিলোঁ, এইবাৰ আমি এইকাৰণেই ভয় খোৱা নাই, এতিয়া আমাৰ ডক্টৰসকলো ট্ৰেইন আপ, নাৰ্ছসকলো ট্ৰেইন আপ, ভেকচিন লোৱাৰ কাৰণে আজিকালি ছিনিয়ৰ ডক্টৰো হস্পিটেলৰ ভিতৰত আহিব পাৰে, আৰু কষ্টৰ ভয় নাই। যোৱাবাৰ আমাৰ মনত আৰু এটা ভয় আছিল যে বহুত টকা খৰচ হৈ আছিলে, এতিয়া বস্তুবিলাকৰো দাম কমি গ'ল। গতিকে মই বহুত বেছি পেনিক হ'বৰ কাৰণে ৰাইজক পৰামৰ্শ নিদিওঁ, মই ক'ম যে ৰাইজে সাৱধানে থাকক, অকণমান বেমাৰ হ'লে টেষ্ট কৰি লওক যাতে ঘৰখনৰ বাকীলৈকে বিয়পি নাযায়। পৰীক্ষা নহ'লে কেনেকৈ কৰিব, আপুনি যদি পৰীক্ষা নকৰে এটা বছৰ একাডেমিক লষ্ট হৈ যাব। আৰু আমাৰটোতো দুখীয়া ল'ৰাই অনলাইন পৰীক্ষা দিব নোৱাৰে, মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী, গতিকে অকণমান ছ'চিয়েল ডিষ্টেঞ্চিং, মই তেওঁলোকক কৈছোঁ যে অকণমান পৰীক্ষাটো ছ'চিয়েল ডিষ্টেঞ্চিং কৰি পাতিব। কিন্তু আমাৰ যদি ল'ৰাই হাই HS আৰু মেট্ৰিক নিদিয়ে, আমাৰতো অনলাইন কৰিব নোৱাৰে, তো এটা বছৰ শেষ হৈ যাব দেখোন। যদি এতিয়া এই মুহূৰ্তত মই নতুন একোৱে চিন্তা কৰা নাই, মই মাত্ৰ এইটোৱে চিন্তা কৰিছোঁ যে আমি 1,00,000 টেষ্ট কৰিব লাগে, আৰু মানুহখিনিক যাতে হস্পিটেলত আমি বেড দিব পাৰোঁ, ট্ৰিটমেণ্ট কৰিব পাৰোঁ। যদি তেনেকুৱা কিবা চিন্তা কৰিব লাগে, ডেফিনেটলি আমি চিন্তা কৰিম, কিন্তু আজিৰ মুহূৰ্তত
মোর তেনেকুৱা ধারণা হোৱা নাই যে আমি চিন্তা কৰিব লাগে বহুত পৰা প্ৰতিদিনে 1,25,000 আমি টার্গেটটো 1,00,000 যোৱা কালি আমি 70,000 75,000 কৰিছো আজি ৰবিবাৰ যদিও 70 কিন্তু অলপ অলপ মানুহেও টেস্ট দিয়াটো কমাই দিছিলে গতিকে এতিয়া তাৰ মাজত 1,00,000লৈকে আহিবৰ কাৰণে আমাক 3-4 দিন লাগিব কিন্তু টার্গেটটো যে আমি 1,00,000 টেস্ট কৰি থাকিলে অসমত কোভিড বিয়পিব নোৱাৰে।